Do you believe in magic? Hello friends, welcome to my channel, The Law of Attraction in Asmis. ঠিক আছে মই ডায়ানা আজি আমি কথা পাতিম যাদু ম্যাজিক কি ভাল লাগে ন যে আমি সকলোৱে ভাবোঁ যদি আমাৰ লাইফটো যাদুৰ নিচিনা কিবা এটা চমৎকাৰী কিবা এটা হোৱাহেঁতেন কিমান মজা লাগিলে হয়. Those who don't believe in magic will never find it. যোনে যোনে মেজিক বিশ্বাস নকৰে যোনে যোনে যাদু বিশ্বাস নকৰে তেওঁলোকে কেতিয়াও বিচাৰি নাপাব. সেইকাৰণে আমি যাদু বিশ্বাস কৰিব লাগিব. ঠিক আছে? Remember when you were a child and you looked at life and total wonder and awe. Life was magical and exciting and the smallest things were utterly thrilling to you. You were fascinated by the frost of the grass, a butterfly flittering through the air, or any strange leaf or rock on the ground. হয়নে যেতিয়া আমি সৰু আছিলোঁ শিশুকালত আমাৰ প্ৰত্যেকটো বস্তুতে আমি বিউটি বিচাৰি পাইছিলোঁ প্ৰত্যেকটো বস্তুতে আমি যাদু দেখি পাইছিলোঁ প্ৰত্যেকটো বস্তু আমাৰ কাৰণে নতুন আছিলে চমৎকাৰী আছিলে ন হয়নে আমি সৰু এটা পখিলা দেখিলে আমি কিমান ফূৰ্তি পাওঁ একদম আৰু ঘাঁহবিলাকত যেতিয়া সৰু আছিলোঁ ন আমি সৰুকৈ নিয়ৰৰ টোপালবিলাক পৰি থাকে ঘাঁহত সেয়া দেখিলে আমি কেনেকুৱা ফূৰ্তি পাওঁ টিপকৈ আঙুলি বাহিৰে আমি ঘাঁহবিলাক ধৰিব যাওঁ আৰু ফূৰ্তিৰ কোনো সীমা নাই ঠিক সেই ফূৰ্তিটো যোনটো আমাৰ সৰুকালত আছিলে সেই ফূৰ্তিটো আমাৰ বৰ্তমান লাইফত আমি ইমপ্লিমেণ্ট কৰিব লাগিব জানেনে আমি ইমান ক্ৰিটিকেলি আমাৰ লাইফটো ইমান চিৰিয়াছলি আমি স্ক্ৰুটিনাইজ কৰি থকা আমি বাদ দিব লাগিব যদি আমাৰ লাইফত সঁচাকৈ আমি যাদু এট্ৰেক্ট কৰিব বিচাৰোঁ আমাৰ জীৱনটো ধুনীয়া ষ্ট্ৰেছ ফ্ৰী ব্লিছফুল হেপ্পী বিৰাট ধুনীয়াকৈ যদি মই জীৱনটো বিচাৰোঁ সেই সৰুকালৰ অনুভূতিবিলাক আমি আকৌ ঘূৰাই আনিব লাগিব আমি সেই প্ৰত্যেকটো বস্তুতে আমি বিউটি দেখি পাব লাগিব You were full of excitement when you lost a tooth because it meant that tooth fairy could be coming that night. হয়নে সৰুতে আমি যেতিয়া প্ৰথম দাঁতটো হেৰুৱাইছিলোঁ তেতিয়া আমাক মাহঁতে কি কৈছিলে যে এজনী এঞ্জেল আহিব এজনী ফেৰী আহিব তোমাক আকৌ সেই দাঁতটো দি থৈ যাব সেইটোক লৈয়ে আমাৰ কেনেকুৱা ফূৰ্তি এঞ্জেলে মোক দাঁত দিব হয়নে কেনেকুৱা ফূৰ্তি লাগিছিলে আৰু আমি ৰখি থাকোঁ যে বিহু আহিব পূজা আহিব সেই দিনবিলাক আমি গন্তি কৰি থাকোঁ আজিকালি কি হয় বিহু আহে পাৰ হৈ যায় আমাৰ গাত এক্সাইটমেণ্ট নাই পূজা আহে পাৰ হৈ যায় আমাৰ গাত এক্সাইটমেণ্ট নাই সেইটো ভুল সেই তেনেকুৱা হ'ব নালাগে সেই সৰুকালৰ অনুভূতিটো আমি ঘূৰাই আনিব লাগে ইভেন টু ইউ হেড ন' আইডিয়া ডেট Santa Claus would get to every child in the world in one night somehow he did and he never let you down হয়নে নহয় কওকচোন আমি সৰুতে ভাবোঁ যে মাহঁতে ক্ৰিছমাছ ইভ আহিলে না আৰু বেচিকেলি মই ক্ৰিছমাছ বিৰাট মানুহ I worship Jesus Christ a lot. তেখেত মোৰ কাৰণে কি কওঁ বিগ মেনিফেষ্টেশ্যন চাইন হয় যিয়ে খুজিছোঁ জিচাছক আজিলৈকে জিচাছে মোক দি আছে দি থাকিব মই জানো সেইকাৰণে আগতে সৰুতে চেণ্টা মাহঁতে কয় ইভেন মই মোৰ বাচ্ছাবিলাকক চেণ্টা আহিছে চোৱা গিফ্টটো ৰাতিপুৱা এটা গিফ্ট থৈ দিওঁ গাৰু কাষত চেণ্টাই দিছে সিহঁতে বিলিভ কৰিছিলে এতিয়া ডাঙৰ হৈছে এতিয়া বিলিভ নকৰে কিন্তু সৰুকালত সেই বস্তুটো ন যে আমি চেণ্টা আহিব আমাক গিফ্ট দিব সেই বস্তুটো সেই বিলিভটো আমি আকৌ আমাৰ জীৱনত আনিব লাগিব হয়নে আমি ইমান ক্ৰিটিকেলি স্ক্ৰুটিনাইজ কৰিব প্ৰত্যেকটো বস্তু আমি পলিটিকেলি ভাবিবলৈ ক্ৰিটিকেলি ভাবিবলৈ ইন এ ভেৰি ডিপ্ল'মেটিক ৱে আমি সেইবিলাক বাদ দিব লাগিব সেই বস্তুবিলাকে আৰু ৰেডি টু এক্সপিৰিয়েঞ্চ দ্য মেজিক এগেইন আই ৰেডি টু ফিল উইথ আৱ এণ্ড ৱাণ্ডাৰ এভৰি ডে লাইক ইউ আৰ এ চাইল্ড গেট ৰেডি ফৰ দ্য মেজিক সেইটো কাৰণে জীৱনত যদি যাদু লাগে আপোনালোকে ঠিক সেই সৰু এটা চাইল্ডৰ নিচিনা এটা শিশুৰ নিচিনা ইন'চেণ্ট মন এটা লৈ থাকিব লাগিব চ' আমি চবেই ট্ৰাই কৰোঁ যে আমি আমাৰ লাইফটো হেপ্পী ফূৰ্তি উইদাউট এনি টেনশ্যন উইদাউট এনি মিজৰি উইদাউট এনি বেড হোপ আমি ধুনীয়াকৈ আমাৰ লাইফটো পাৰ কৰোঁ যদি আমি ভালকৈ সঁচাই আমি ভাল ফিউচাৰ এটা আমি বিচাৰোঁ হয়নে ভাল যদি আমি আমাৰ লাইফটো কৰিব বিচাৰোঁ তেন্তে আমি ডেফিনেটলি আমি মেজিক বিলিভ কৰিব লাগিব আৰু এই মেজিকটোহে হ'ল ল অফ এট্ৰেকশ্যন বুজিছে চ' এই মেজিকটো কেনেকৈ কৰিব লাগে কেনেকৈ ল অফ এট্ৰেকশ্যনে মেজিকছবিলাকৰ স্কিলছবিলাক দেখাই থাকে কিন্তু মই আপোনালোকক ডেফিনেটলি বুজোঁ কম চ' আই এম হিয়ৰ টু টেল ইউ ডেট মেজিক ইউ ৱন্টছ বিলিভ ইজ untrue and is illusionized a dull perspective of life that is false. The magic of life is real and it's as real as you are. In fact, life can be far more wondrous than you ever thought when it was a child and more breathtaking, awe-inspiring and exciting than anything you have ever seen before. When you know what to do and bring forth the magic, you will live the life of your dreams. যেতিয়া তুমি যাদু বিশ্বাস কৰিবা
যেতিয়া সৰু বাচ্চাবিলাকৰ নিচিনা, তেতিয়া তুমি নিজৰ সপোনৰ লাইফটো তুমি আকৌ জি ল'ব পাৰিবা। চ' এইখিনি বস্তু দ্য চিক্ৰেট দ্য মেজিক বুকত আছে, আৰু বহুত কিবা কিবি আছে, সেইখিনি মই বুজাম। কিন্তু আজি মই ভাবিলোঁ অকল শিশুকালৰ কথাই শ্বেয়াৰ কৰোঁ, সেইকাৰণে কৰিলোঁ। আৰু আপোনালোকে প্ৰত্যেকটো লাইফটো ইমান কমপ্লেক্সলি নল'ব, প্ৰত্যেকটো সৰু সৰু বস্তু আনন্দ কৰিব শিকক। সেই বতাহ জাকক আনন্দ কৰক, সেই ফুল গছডালক আনন্দ কৰক, সেই নিয়ৰৰ টোপালখিনি ৰাতিপুৱা উঠি ছান বিগেষ্ট গিফ্ট আমাৰ ৰাতিপুৱা মৰ্ণিং উঠি যে আমি জীয়াই আছোঁ এটা নতুন সূৰ্য, সেইটোক লৈ আপোনালোকে উপভোগ কৰি হেপ্পী ফিল কৰক। সৰু সৰু বস্তুবিলাকৰ পৰা হেপ্পী ফিল কৰিব শিকক। তেতিয়া আপোনালোকে চাব যে ডাঙৰ ডাঙৰ চমৎকাৰ হ'বলৈ, ডাঙৰ ডাঙৰ মেজিক হ'বলৈ আপোনাৰ লাইফত টাইমে নালাগিব। আমি মানুহবিলাক হেৰাই গৈছোঁ, আমি মানুহবিলাকে বিৰাট ছেল্ফ জাজমেণ্ট কৰি কৰি আমি একদম ক্ৰিটিকেল হৈ গৈছোঁ। সেইটো হ'বলৈ বাদ দিয়ক, শিশু সুলভ মন এটা লৈ থাকক, তেতিয়া চাব যে আপোনাৰ লাইফত সঁচাকৈয়ে যাদু আহি আছে। আজিলৈ ইমানখিনিতে থাকক, চবকে মৰম দিলোঁ আৰু আশা কৰিলোঁ আপোনালোকে কথাখিনি শুনিছে, বুজি পাইছে। এইখিনি মই আৰু ইলেবৰেটলি বুজাম। চ' মই আপোনালোকৰ ওচৰত আহি আছোঁ আকৌ বহুত সোনকালে। লাভ ইউ অল, টেক কেয়াৰ, বাই বাই।